বৰপেটাৰ কলগাছিয়াত লাটমণ্ডলৰ বিৰুদ্ধে অভিযোগ ভুলকৈ সীমা নিৰ্ধাৰণ কৰাৰ অভিযোগ উত্থাপন হৈছে এগৰাকী লাটমণ্ডলৰ বিৰুদ্ধে ধনৰ বিনিময়ত ভুলকৈ সীমা নিৰ্ধাৰণৰ অভিযোগ আৰু লাটমণ্ডল আব্দুল ৱাহাবৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে ঘটনা সন্দৰ্ভত জিলা উপায়ুক্তক অভিযোগ দাখিল ৰাইজৰ এই পৰ্যন্ত লাটমণ্ডলৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱাৰো অভিযোগ তুলিছে ৰাইজে যোৱা 29/3/2023 তাৰিখত আমাৰ খুদ্রখোয়া গাঁৱত 6 নম্বৰ লাট এই লাটৰ মণ্ডল অহাব তেওঁ আহি চাৰিসীমা জোক নোখোৱাকৈ আমাৰ খুদ্রখোয়া গাঁৱত সীমা দি থৈ গৈছে। সেই সীমাত বিষম অসুবিধা বুলি আমি দেখা পাইছোঁ, কাৰণ আমাৰ 14 নম্বৰ পাট্টা, 4 নম্বৰ পাট্টা, 3 নম্বৰ পাট্টা আৰু 42 নম্বৰ পাট্টা যি সীমা দি থৈ গৈছে আমাৰ এই মাটি সেই সীমাত সোমাই গৈছে। আপাতত নহ'লেও 35 বিঘা মাটি সেই সীমাত সোমাই গৈছে, কিন্তু চাৰিসীমা জোকমাক নকৰাকৈ ইফালে ধৰক সন্তোষপুৰ ভাৰালিপাৰা তাতে এটা সীমা খুটি আছে, তাৰপৰা মাপযোগ কৰিব লাগিব। দক্ষিণফালে আপোনাৰ মুহিয়া গাঁও আছে, তাৰপৰা সীমা মাপযোগ কৰি আনিব লাগিব। উত্তৰফালে আমাৰ পিন পইণ্ট আছে, পিন পইণ্টৰ পৰা মাপ ল'ব লাগিব। বৰতাৰী খুদ্রখোৱাত তাতে সীমা আছে, সীমা মানে আমাৰ পিন পইণ্ট আছে, পিন পইণ্টৰ পৰা মাপ কৰিব লাগিছিল। আপৰুবিৰ পৰা এটা পুৰণা ৰাস্তা আছে, সেই ৰাস্তাৰ পৰা মাপ আনিব লাগিছিল। নোহোৱাকৈ আমাৰ এনেকুৱা মাপ দিছে যি মাপে আমাৰ মাটি সম্পূৰ্ণ মাটিতেও এই অবৈধভাৱে সীমা মাৰি থৈ গৈছে, তাক চমজাই দি থৈ গৈছে। এজনে মাটি পাট্টা কৰি লৈছে 2010 চনত, পাট্টা বনোৱাৰ পিছত তাক মাটি বুজ দিছে আৰু মণ্ডলে সুবিধা এটা পাইছে। আমাৰ এছপুৰ, খুদ্রখোৱা, মানিকপুৰ 5টা গাঁও বঙাইগাঁও ডিষ্ট্ৰিক্টত গুচি যোৱা বুলি খবৰ পাই সি কিবা অংকৰ বিনিময়ত তেওঁ এই কামখিনি কৰি দিছে, এই সীমা মৰা কামখিনি কৰিছে। এই মণ্ডলে পইচা লৈ এই কামটো কৰিছে, 6-7 লাখ টকা পাই এই মাটি সন্ধাই দি থৈ গৈছে। মণ্ডল 6 নম্বৰ লটৰ অহাব মণ্ডল। আমি এইচ ডি চি অফিচত এই কমপ্লেইন এটা দিছোঁ, এ ডি চি বাইদেউক আমি এটা দিছোঁ অবৈধ সীমা মাৰি মৰাৰ কাৰণে, অবৈধ সীমা মাৰি গৈছে। আমি তেওঁলোকে কোনো ব্যৱস্থা লৈছে, ব্যৱস্থা এতিয়ালৈকে লোৱা নাই। 17/4/2023 আৰু এটা দৰখাস্ত দিছোঁ 25/4/2023, এই দুটা দরখাস্ত।